মই ৰাইজক অনুৰোধ কৰিছোঁ যাতে আহক উপভোগ কৰক তেওঁলোকে কিন্তু এই গাৰ্বেজটো য'তে ত'তে নেপেলাই যদিও মই সেইটোৱে লাষ্টলি হাত জুৰি নিবেদন কৰিছোঁ যাতে এইটো অলপ তেওঁলোকে বজাই ৰাখে মই ডিব্ৰুগড়ে হয় কিন্তু মই এই থানৰ বিষয়ে গম পোৱা নাছিলোগৈ আজি জয়পুৰত মেডিকেল কলেজত আহি আমি এটা ছাৰ্ভে কৰি আছোঁ যে আমাৰ হেল্থৰ ফেচিলিটিবিলাক ক'ত ক'ত আছে সেইটো চাওঁতে আমি গম পালোঁ যে আমাৰ ইমান ধুনীয়া থান এটা আছে ইয়াতে সেইকাৰণে আমি লগতে এইটো চাইছোঁ যে আমাৰ এই ৰাইজৰ উপভোগ কৰিব পাৰিছেনে হেল্থৰ সুবিধাবিলাক সেই ছাৰ্ভেৰ লগতে মই এইটো অত্যন্ত সুখী হৈছোঁ আজি আহি পেলাই ইমান ধুনীয়া পৰিৱেশটো আমাৰ প্লাষ্টিকৰ বটলে হওক আপোনালোকে দেখাব পাৰে ইয়াতে অলপ গাৰ্বেজ তেনেকৈ য'তে ত'তে পেলাই মেলি মই ৰাইজক এটাহে অনুৰোধ কৰোঁ ইমান ধুনীয়া প্লেচটো এটা টুৰিষ্ট প্লেচ থয় প্লাছ আমাৰ নেচাৰৰ ভিতৰত আছোঁ আমি এই যাতে অলপ মানে চাফ চিকুণটো বজাই ৰাখে যাতে চিপছৰ পেকেট হওক ইয়াত ধুনীয়াকৈ ডাষ্টবিন দিয়া আছে ডাষ্টবিনত যদি পেলায় কাৰণ মানুহেতো চৰকাৰক দুখ দিয়ে চৰকাৰে একো কৰা নাই কোৱা নাই কিন্তু চৰকাৰ কোন আল্টিমেটলি উই আৰ দ্য গভ উই ফ্ৰম দ্য গভমেণ্ট না গতিকে আমি যদি চিপছৰ পেকেট যিমান গাৰ্বেজবিলাক আছে যদি আমি ডাষ্টবিনত পেলাওঁ তেতিয়াহে ভাল হয় য'তে ত'তে পেলাই মেলি আমি পৰিৱেশটোও নষ্ট কৰি আছোঁ প্লাছ ইনডাইৰেক্টলি আমি নিজৰ বিহেভিয়াৰটো দেখাই আছোঁ তেওঁলোকক আৰু যিহেতু ইমান ধুনীয়া টুৰিষ্ট প্লেচ হয় ইমান নেচাৰৰ ভিতৰত আমি আছোঁ বহুত মানুহে এই সুবিধাটো উপভোগ কৰিব নোৱাৰে যিহেতু আমি ডিব্ৰুগড়তে থাকোঁ কিন্তু আমি ইমান প্ৰথমবাৰ পোনপ্ৰথমে আজি প্ৰথম আহিছোঁ মই ইমান ধুনীয়া জেগাটো যদি আমি দেখিছোঁ অলপ দুখ লাগিছে যে ইমান লেতেৰা কৰি পেলাইছে লেতেৰাটো কোনে কৈছে আমিহে কৰিছোঁ কিন্তু মই ৰাইজক অনুৰোধ কৰিছোঁ যাতে আহক উপভোগ কৰক তেওঁলোকে কিন্তু এই গাৰ্বেজটো য'তে ত'তে নেপেলায় যদিও মই সেইটোৱে লাষ্টলি হাত জুৰি নিবেদন কৰিছোঁ যাতে এইটো অলপ তেওঁলোকে বজাই ৰাখে আৰু